জনতাৰ মূৰত আন এক মাধমাৰ অভিলেখ হাৰত দাম বাঢ়িব জীৱনদায়িনী ঔষধৰ। 1 এপ্ৰিলৰ পৰাই কাৰ্যকৰী হ'ব নতুন নিৰীখ। সৰ্বসাধাৰণৰ মূৰত ৰামটাঙোন খুধাই পুনৰবাৰ বৃদ্ধি হ'ল জীৱনদায়িনী ঔষধৰ দাম। ইন্ধনজাত সামগ্ৰীৰ লগতে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ ঊৰ্ধগামী দামে মধ্যবিত্ত নিম্নবিত্তক বিপৰ্যস্ত কৰি তোলাৰ সময়তে নেশ্যনেল ফাৰ্মাচিউটিকেল প্ৰাইচিং অথৰিটিৰ সিদ্ধান্ত। জীৱনদায়িনী ঔষধৰ দৰত কাৰ্যকৰী হ'ব অতিৰিক্ত 10.7% মূল্য। দাম বাঢ়িব প্ৰায় 800 বিধ ঔষধৰ। বাৰ্ষিক পাইকাৰী মূল্য সূচক অৰ্থাৎ WPI বৃদ্ধিৰ বাবেই দাম বৃদ্ধি হোৱা বুলি প্ৰকাশ কৰিছে নেশ্যনেল ফাৰ্মাচিউটিকেল প্ৰাইচিং অথৰিটি, চমুকৈ NPPA। কিন্তু চলিত বৰ্ষত দাম বৃদ্ধিৰ হাৰ পূৰ্বৰ বছৰসমূহৰ তুলনাত অতি বেছি হোৱাত ই হৈ উঠিছে জনসাধাৰণৰ বাবে উদ্বেগৰ কাৰণ। মন কৰিবলগীয়া যে ৰাষ্ট্ৰীয় তালিকাৰ অনুসূচীভুক্ত ঔষধৰো এইবাৰ দাম বৃদ্ধি হৈছে 10% পৰ্যন্ত। দাম বৃদ্ধিৰ তালিকাত আছে পেৰাচিটামল, এজিথ্ৰমাইচিন, ফেনবাৰবিটন, ফেনাইটইন ছোডিয়াম, মেট্ৰনিডাজল আদিৰ দৰে অত্যন্ত গুৰুত্বপূৰ্ণ ঔষধ, যাৰ ফলত বিৰূপ প্ৰভাৱ পেলোৱাৰ আশংকাত ভুগিছে সৰ্বসাধাৰণ। নেশ্যনেল ডেস্ক, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।